বিরোধী কংগ্রেসের বিপর্যয় যেন শেষ নহবগৈ। এটার পিছত আন এটা উইকেট ডাউন হবলে ধরেছে কংগ্রেসের। কমলাক্ষদেব উরুকায়স্থ আর বসন্ত দাসে মুখ্যমন্ত্রী গামোচা পিন্ধাই চরণ চুই সরকারি পক্ষক সমর্থন দিয়ার পিছত এইবেলি দল এড়বলে সাজু হয়েছে রানা গোস্বামী। প্রদেশ কংগ্রেসের কার্যকরী সভাপতি রানা গোস্বামীয়ে কংগ্রেস দল ত্যাগ করবলে সাজু হওয়ার কথা ইতিমধ্যে ঘনিষ্ঠ মহলক সদরি করেছে। জানিব পৰা অনুসৰি রানা গোস্বামীয়ে দল ত্যাগ করে যোগ দিব শাসকীয় বিজেপি। এই বিষয়ত এই পর্যন্ত অবশ্যই মুখ খোলা নাই রানা গোস্বামীয়ে। রানা গোস্বামীর বিজেপি যোগদানের কথা এতিয়াও কব বিচরা নাই মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। রানা গোস্বামীর প্রসঙ্গত বিশেষ বক্তব্য রাজহুয়া করব বিচরা নাই সাংসদ তথা মুখ্যমন্ত্রীর রাজনৈতিক সচিব পবিত্র মার্ঘেরি তাই। না এতিয়ালৈকে মোৰ হাতত ক্ষমা কৰিব কোনো খবৰ নাই। আচলতে তেওঁৰ প্ৰতিটো আমাৰ সন্মান আছে, কিন্তু আমি আটাইতকৈ অভিভূত হৈ পৰিছোঁ জিলা পৰ্যায়ত, ব্লক মণ্ডল বা পঞ্চায়ত পৰ্যায়ত আৰু গাঁও পৰ্যায়ত। আজি তাৰিখত প্ৰতিদিনে 10-15 জনকৈ লোকে একোখন গাঁৱত বিজেপিৰ প্ৰতি যোগদান কৰিছে, এইটোহে আমাৰ বাবে আটাইতকৈ ডাঙৰ প্ৰাপ্তি। ইফালে যাম বুলিও নকলে, নাযাম বুলিও নকলে ৰাণা গোস্বামীয়ে কলে মোক দুইফালে টানি আছে, কিবা থাকিলে নিশ্চয় জানিব। মই কোনো ধৰণৰ এতিয়ালৈকে মানে তেনেকুৱা কথা বতৰাই হোৱা নাই। গতিকে তেনেকৈ কিবা থাকিলে জনামে নহয়। গতিকে মোক লৈ টনা আজি এখন সোঁহাতে টানিছে এটা বেলেগ পাৰ্টীয়ে, বাওঁহাতে টানিছে এখন বেলেগ পাৰ্টীয়ে। গতিকে মই নিজকে ভাল লাগিছে যে মই আজি যথেষ্ট মোৰ ৰাজনৈতিকভাৱে ৱেট, আপোনাক লৈ পেলাই দুটা দলৰ মাজত টনা মানে মই যেন ৰাজনৈতিকভাৱে যথেষ্ট ৱেট যে মোৰ আছে সেইটো কাৰণে মই সন্তুষ্ট হৈছোঁ। আৰু সেইকাৰণে মই কালি ৰাতিয়ে কথাটো গম পাইছোঁ মোক চপ্পল টানিছে। গতিকে কালি মই বিশ্বাস কৰোঁ ৰাতি মই ভাত নাখাওঁ, কালি মই ফূৰ্তিতে ভাত খাইছোঁ। আনহাতে সকলো পদত্যাগী নেতাৰ ক্ষেত্ৰত কৰা মন্তব্যৰ দৰে ৰাণা গোস্বামীৰ ক্ষেত্ৰতো APCCৰ সভাপতি ভূপেন বৰাই কলে মোৰ বিশ্বাস ৰাণা গোস্বামীয়ে দল ত্যাগ নকৰে, এয়া বিজেপিৰ চক্ৰান্ত। ৰাণা গোস্বামী ডাঙৰীয়াই দল ত্যাগ কৰিব বুলি মোৰ বিশ্বাস নহয়। তেখেতৰ লগত মই সুদীৰ্ঘ 30 বছৰ প্ৰায় 93 চনৰ পৰা একেলগে ৰাজনীতি কৰিছোঁ। এই কথাবিলাক বিভিন্ন সংবাদ মাধ্যমত যিটো অপপ্ৰচাৰ চলি আছে, কালিও মই তেখেতৰ সৈতে কথা পাতিছোঁ। আৰু মই কথা পাতি যদি বুজিছোঁ, তেখেতে কংগ্ৰেছ দলত প্ৰায় 3টা দশক দিছে। এতিয়া আমি এটা বয়সত আহি উপনীত হৈছোঁ আৰু কংগ্ৰেছ দলেও তেখেতক যথেষ্ট সন্মান দিছে। এইটো এটা ষড়যন্ত্ৰ যাতে কংগ্ৰেছক লৈ সব বিজি থাকে। কিন্তু বিৰোধী কংগ্ৰেছৰ বিপৰ্যয় আৰু ভৱিষ্যতক লৈ নগাঁৱত সৰব হৈ পৰিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰীৰ মতে নগাঁৱত সাংসদ কোন ধৰিবই নোৱাৰি। নগাঁৱৰ বৰ্তমানৰ সাংসদ কোন ধৰিব দিগদাৰ। নগাঁও নামটো আছে, সমষ্টিটো বদলি গ'ল। কংগ্ৰেছৰ কোন কোন বিজেপিলৈ আহিব কব নোৱাৰি। 2026লৈ হেনো কংগ্ৰেছৰ পৰা মানুহ আহিয়েই থাকিব। মুখ্যমন্ত্ৰীৰ মতে 2026ৰ পিছত কংগ্ৰেছত থাকিবগৈ মাত্ৰ 5জন বিধায়ক। মুখ্যমন্ত্ৰীৰ মতে কংগ্ৰেছত থাকিবগৈ মাত্ৰ ৰকিবুল হুছেইন, নুৰুল হুদা, জাকিৰ হুছেইন ছিকদাৰ, ৰকিবুদ্দিন আহমেদ আৰু এ কে ৰশিদ আলমহে। 26লৈকেতো মই ভাবোঁ যে কংগ্ৰেছৰ কাৰ্যালয়ত ৰকিবুল হুছেইন, ৰকিবুদ্দিন আহমেদ, জাকিৰ হুছেইন ছিকদাৰ, নুৰুল হুদা এনেকুৱা কেইজনমানক বাদ দি আৰু কংগ্ৰেছত কোনো নাথাকে, সেইটো একেবাৰে ধৰি লওক। ইপিনে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক লৈ মুখ্যমন্ত্ৰীয়ে কলে, এতিয়া কংগ্ৰেছৰ সভাপতিয়ে যে কংগ্ৰেছত থাকিব কি গেৰেণ্টি, কাৰোতো আপুনি কাকো গেৰেণ্টি ল'ব নোৱাৰে। যোন য'ত এইবিলাক কংগ্ৰেছ কৰি ঘূৰি আছে এইবিলাক কোনদিনাখন পেপাৰ মাতি পেলাই আজিৰ পৰা মই দল ত্যাগ কৰিলোঁ। গতিকে শেহতীয়াকৈ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই মাতৃ হেমপ্ৰভা শইকীয়াৰ কথা মতেহে দল এৰি বিজেপিত যোগ দিয়া নাই বুলি ব্যাপক চৰ্চা চলি আছে। এই বিষয়ত মুখ্যমন্ত্ৰীয়ে কলে, সেইকাৰণে এতিয়া মাতৃৰ লগত লাগিলে মই কথা পাতি লওঁ। মাতৃৰ লগতো মোৰ চবতছে ভাল, যেতিয়া প্ৰয়োজন হ'ব মাতৃয়ে কথাটো বদলাই দিব পাৰে। এনেদৰে লোকসভা নিৰ্বাচনৰ পূৰ্বে চলিছে বিৰোধী কংগ্ৰেছৰ চৰম বিপৰ্যয়। আনহাতে আগ্ৰাসী ৰূপত অৱস্থান গ্ৰহণ কৰিছে শাসকীয় বিজেপিয়ে। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ সৈতে ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।